21,690 টকা আৰু একে সেম মডেল এইটো যেটো আপোনালোকক দেখাইছো মোবাইলত সেম মডেল এইটো আপোনালোকে ইয়াত পাই যাব 19,000 টকা কিমান ৰেহাই আছে দেখিছেনে অনলাইনত কৈ কিমান কমত দি আছে এখন দোকানে আইফোন 14 প্লাস মাত্ৰ 2000 টকা দিয়ক আৰু আইফোন ঘৰলৈ লৈ যাওক 58,990 আৰু একে সেম টিভি চাওক এলজি টিভি সেম ইঞ্চি 55 ইঞ্চি অনলাইনত গৈ একে আৰু ইয়াত প্ৰাইচটো পাব আপোনালোকে 56,000 মানে প্ৰতিটো বস্তুৱে 1,500 2,000 প্ৰতিটো বস্তুৱে আহে এনে বহুত উদাহৰণ আছে নমস্কাৰ বন্ধুসকল স্বাগতম জনাইছো মোৰ অন্য এটা ভিডিঅ'লৈ আৰু আজি এখন বিশেষ দোকান লৈছো আৰু দোকানখনত যিবিলাক সামগ্ৰী আছে সেই সামগ্ৰী প্ৰায় অনলাইনত কম দামত পাব হয় আচৰিত লাগিছে নে ইয়েছ আৰু দোকানখনৰ মানে স্থাপন কৰা হৈছিলে 1962 আৰু এতিয়ালৈ প্ৰায় বয়স হ'ব প্ৰায় 60 বছৰ বয়স হ'ব আৰু ৰেডিঅ'ৰ পৰা আৰম্ভ কৰিছিলে আজি দোকান চাওক কিমান এখন ডাঙৰ দোকান আৰু আমাৰ লগত এফালে স্বত্বাধিকাৰী আছে প্ৰথমতে আপোনাক স্বাগতম জনাইছোঁ নমস্কাৰ দেই মোৰ নাম ভাস্কৰ্য বৰকাকতি হয় মই এখন দোকান চাওঁ হয় আমাৰ দোকানখন ককাই আৰম্ভ কৰিছিলে 1963 আৰম্ভ কৰিছিলে প্ৰায় এতিয়া 60 বছৰ হ'ব এপ্ৰিলত আমাৰ ককাই আমাৰ ৰেডিঅ'ৰ পৰা আৰম্ভ কৰিছিলে ফিলিপছৰ ৰেডিঅ' মাৰ্ফি ৰেডিঅ'ৰ পৰা আৰম্ভ কৰিছিলে তাৰপিছত আমাৰ দেউতাই চাইছে দেউতাই এতিয়া আপোনাৰ টিভি আনিলে ফ্ৰিজ আনিলে এচি ৱাশ্বিং মেচিন বেটেৰী গোটেইখিনি বস্তুখিনি বনালে আমাৰ দোকানত আৰু এতিয়া আমাৰ বস্তু গোটেইখিনি আপুনি ব্ৰেণ্ডৰ পাব আমি সব আগৰ পৰাই ব্ৰেণ্ডেড বস্তু ৰাখোঁ LG হওক চেমচাং ছনী এই গোটেইখিনি প্ৰায় আমাৰ 40 বছৰৰ পৰা আমি এইটো ব্যৱসায় কৰি আছোঁ আৰু আমি এইখিনি বস্তু সব পৰাপক্ষত আমি অনলাইন প্ৰাইচত দিওঁ বা পাৰিলে আমি অনলাইন প্ৰাইচতে কমতো দিওঁ তো আপুনি প্ৰাইচ চাই পিনি আমাৰ কম্পেয়াৰ কৰিব পাৰে আৰু তাৰপিছত ভালকৈ বস্তুবোৰ লৈ যাব পাৰে আৰু ছাৰ্ভিচো আমি নিজেই দিওঁ আফটাৰ ছাৰ্ভিচটো আমাৰ গোটেইখিনি দায়িত্ব আমাৰ হয় এটা কথা ক'ব লাগিব যে শিৱসাগৰত এই দোকানখনে প্ৰথম আছিলে তেতিয়া মানে সেইটো সময়ত বেলেগ দোকান নাছিলে আৰু আপোনালোকৰ চাগে বিশ্বাস হোৱা নাই কিন্তু প্ৰমাণ হৈ দেখাম অনলাইন প্ৰাইচ আৰু ইয়াৰ প্ৰাইচ সকলোবিলাক আপোনালোকক দেখাই দিম গতিকে চাই থাকিব ভিডিঅ'টো একেবাৰে শেষলৈকে য়েছ আৰু দোকানখনৰ নাম হৈছে বৰকাকতি ব্ৰাদাৰ্ছ আৰু ইয়াৰ এড্ৰেছটো হৈছে শিৱসাগৰ STCৰ ওচৰতে এতিয়া ধুনীয়াকৈ ভিতৰলৈ সোমাই যাওঁ আৰু আপোনালোকক দেখাওঁ কি আছে ইয়াত আৰু ইয়াতে আপোনালোকে বম ডাঙৰ সাউণ্ড বক্সো পাব দেখিছেনে কি চালিয়া সাউণ্ড বক্স আছে দেখাম আপোনালোকে ভাবি আছে প্ৰাইচ কিমান হ'ব পাৰে ঠিক আপোনালোকক এতিয়া প্ৰাইচ দেখাম প্ৰথমতে আপোনালোকে চাওক এইফালে এখন চাওক অনলাইনত চাওক এইটো হৈছে আপোনালোকৰ LG ৱাশ্বিং মেচিন হৈছে আৰু প্ৰাইচ আছে চাব পাৰে 21,690 টকা আৰু একে সেম মডেল এইটো যেটো আপোনালোকক দেখাইছো মোবাইলত সেম মডেল এইটো আপোনালোকে ইয়াত পাই যাব 19,000 টকা কিমান ৰেহাই আছে দেখিছেনে অনলাইনত কৈ কিমান কমত দি আছে এখন দোকানে গতিকে এইটো দেখাইছো আৰু তেনেকুৱা ধেৰ উদাহৰণ আছে আপোনালোকক প্ৰমাণ সহকাৰে আপোনালোকক দেখুৱাই থাকিম তো আপোনালোকক এতিয়া দেখাম এয়াৰ কুলাৰ দেখাম প্ৰথমতে আপোনালোকে অনলাইনত চাই লওক অনলাইনত প্ৰাইচ চাওক এতিয়া অনলাইনত দেখুৱাই চাম এতিয়া চাব পাৰে ধুনীয়াকৈ অনলাইনত চাওক চিম্ফনি 70 লিটাৰ এয়াৰ কুলাৰ দেখিছেনে আৰু প্ৰাইচটো চাওক লগত প্ৰাইচটো দেখাম 14,300 টকা আছে অনলাইনত প্ৰাইচ একে সেম মডেল আপোনালোকে ইয়াত পাব দেখিছেনে অনলাইনত গৈ পোৱা সেম 70 লিটাৰ হয় আৰু ইয়াত প্ৰাইচটো পাব অনলাইনত পাব 14,300 আৰু ইয়াত পাব মাত্ৰ 13,000 মানে প্ৰতিটো বস্তুৱে 1,500 2,000 প্ৰতিটো বস্তুৱে আহে এনে বহুত উদাহৰণ আছে কিন্তু আপোনালোকক গোটেইবোৰ দেখাব নোৱাৰি ভিডিঅ'টো কাৰণ বহুত বেছি দীঘল হ'ব আপোনালোকক কেইটামান তাৰে উদাহৰণ আপোনালোকক দেখুৱাই আছোঁ আৰু এই দোকানখনৰ এজন বৰ্তা আছে বৰ্তা ইয়াতে তেওঁ হেৰি কাম কৰে আপোনাৰ ভাল নামটো জনাব ভৱানী মেধি হয় আপুনি ইয়াত কিমান বছৰ কৰ্ম কৰি মই ইয়াত প্ৰায় 31 বছৰে হ'ল হয় 1990 চনত আহিছোঁ ইয়াত হয় জইন কৰিছোঁ ছেপ্টেম্বৰ হয় তো ধন্যবাদ জনাইছোঁ এতিয়া দেখাম AC দেখাম AC প্ৰাইচ দেখাম আৰু সকলোবিলাক দেখাম AC ৰেটটো আপোনালোকক কৈছোঁ এতিয়া ধুনীয়াকৈ প্ৰথমতে আপোনালোকে অনলাইনত প্ৰাইচটো চাই লওক এইটো চাব পাৰে ধুনীয়াকৈ এইটো হৈছে AC হৈছে LG 1.5 টন 3 ষ্টাৰ
একে মডেল সেম মডেল এইফালে চাব পাৰে ধুনীয়াকৈ সেম মডেল চাওক এইটো হৈছে LG অনলাইনত দৰে একেই আৰু অনলাইনৰ প্ৰাইচটো আপোনালোকক দেখাইছোঁ অনলাইনৰ প্ৰাইচটো চাওক 41,500 আৰু ইয়াত দি আছে 39,000 চাওক অনলাইনতকৈ কিমান কম পাব ইয়াত আপোনালোকক এতিয়া দেখাম টিভি LG টিভি দেখাম প্ৰথমতে আপোনালোকে অনলাইনত চাই লওক প্ৰাইচটো এইবিলাক চাব পাৰে ধুনীয়াকৈ LG এইটো টিভি হয় 55 ইঞ্চি হয় আৰু প্ৰাইচটো চাওক 58,990 আৰু একে সেম টিভি চাওক LG টিভি সেম ইঞ্চি 55 ইঞ্চি অনলাইনত গৈ একেই আৰু ইয়াত প্ৰাইচটো পাব আপোনালোকে 56,000 দেখিছে কিমান কম হৈছে অনলাইনত আছে 58 মানে 59,000 প্ৰায় আৰু ইয়াত পাব 56,000 চাওক কিমান ৰেহাই হৈছে আপোনালোকৰ এতিয়া আমাৰ লগত আছে এইটো চাব পাৰে ধুনীয়াকৈ iPhone 14 প্লাছ মাত্ৰ 2,000 টকা দিয়ক আৰু আইফোন ঘৰলৈ লৈ যাওক মানে এইটো EMI ফেচিলিটি দাদাই ভালকৈ বুজাই দিব কেনেকৈ এইটো আপোনাৰ iPhone 14 প্লাছ এইটোৰ দাম আপোনাৰ 86,000 হয় এইটো আপুনি এতিয়া বৰ্তমান স্কিম চলি আছে ফাইনেন্সত 2,000 ৰুপিজ ডাউন পে'মেণ্ট দিয়ক আৰু মাহেকে আপোনাৰ 3,500 কাটিব 3,500 24 মান্থছৰ কাৰণে আৰু আপুনি আইফোনটো ঘৰলৈ লৈ যাব পাৰিব সোনকালে আহক আৰু এই অফাৰটো সোনকালে ফেচিলিটি লৈ লওক তো আপোনালোকে সোনকালে ভিজিট কৰক যিহেতু অফাৰ আহিছে গতিকে আপোনালোকে এই অফাৰটো ভালদৰে লওক তাই কামনা কৰিছোঁ আৰু আপুনি আইফোনটো আমাৰ ইয়াতে অনলাইন প্ৰাইচত পাব এতিয়া আমাৰ লগত দাদা আছে দোকানখনত কিছুমান ডিটেইলছ জানিব আৰু আপোনালোককো জনাম গতিকে ইয়াত যিহেতু ফাইনেন্সৰ সুবিধা আছে আছে হয় ফাইনেন্সৰ বিষয়ে অলপ কৈ দিব পাৰিব ফাইনেন্সৰ মানে আমাৰ ইয়াত HDB আৰু বাজাজ দুইটাই হয় এতিয়া আপোনাৰ ধৰি লওক এই টিভিটোকে আমি আপোনাক 3,000 টকা দিলে আপুনি ফাইনেন্সত লৈ যাব পাৰিব মাহে আপোনাৰ 31,000 টকাকৈ খাই থাকিব তেনেকুৱা ধৰণৰ সুবিধাখিনি আছে সকলোৱে আমাৰ সুবিধা আছে ধৰি লওক আমাৰ ইয়াত আপোনাৰ ৰেডিঅ'ৰ পৰা টিভি ফ্ৰিজ ৱাশ্বিং মেচিন সকলোখিনি আপোনালোকে EMIত ল'ব পাৰিব সুন্দৰ সুবিধা আছে আহক আমাৰ লগত যোগাযোগ কৰক আপোনালোকৰ যোগেদি আমাৰ লগত যোগাযোগ কৰি আৰু বস্তুখিনি ক্ৰয় কৰিব পাৰিব কিন্তু এটা কথা ক'ব লাগিব যিহেতু এই দোকানখন প্ৰথমতে ষ্টাৰ্টিং কৰিছিলে ৰেডিঅ'ৰ পৰা হয় কিন্তু আজিৰ দিনতো ৰেডিঅ' আমি দেখিব পাইছোঁ কিন্তু মানে ৰেডিঅ' সেইটো পাহৰি যোৱা নাই সেইটো বস্তু ভাল লাগিছে মানে যিহেতু বহুতে মানে পাহৰি যায় কিন্তু ৰেডিঅ' আজিও আমি এই দোকানত দেখিব পাইছোঁ ৰেডিঅ'টো তো বহুত বেছি ভাল লাগিলে আৰু আপোনালোকো এবাৰ ভিজিট কৰি চাওক বহুত বেছি ভাল পাব প্ৰাইজৰ ফালৰ পৰা সকলো ক্ষেত্ৰৰ পৰা আপোনালোকে ভাল পাব ফাইনেন্সতো আপোনালোকে বস্তু লৈ যাব পাৰিব স্ক্ৰীণত কণ্টেক্ট নম্বৰ থাকিব তাত যোগাযোগ কৰিব আমি জানিবলৈ বিচাৰিম যে দোকানখনৰ এড্ৰেছটো অলপ ৰাইজক ভালদৰে কৈ দিয়ক সুবিধাৰ্থে হয় সকলোৱে শিৱসাগৰ সকলোৱে জানেই আমাৰ এখন বৰকাকতি ব্ৰাদাৰ্ছ 1961 চনতে স্থাপিত হৈছিল এই পথটোৰ নাম GNG ৰোড STC সমীপত দুৰ্গা মন্দিৰ কাষতে হয় STC শিৱসাগৰ STC ওচৰতে আছে আপোনালোকে এবাৰ ভিজিট কৰি চাব আপোনালোকে নিশ্চয় ভাল পাব মানে সেইটো গেৰাণ্টি আছে আৰু এইফালে চাওক এইফালে ৰেডিঅ' আছে দেখিছেনে ৰেডিঅ' আছে তাহানি দিনতে ৰেডিঅ' বিকিছিলে আৰু প্ৰথমতে ষ্টাৰ্টিং হৈছিলে ৰেডিঅ' পায় কিন্তু আজিও দেখিছেনে ৰেডিঅ' ৰাখিছে তো এইটো বহুত ভাল লাগিছে